গ্রেপ্তাৰৰ পিছতে পোহৰলৈ প্ৰবঞ্চক বনজিৎ বৰ্মনৰ বহু তথ্য প্ৰাপ্য ধন বিচৰাসকলক পিস্তলেৰে ভাবুকি দিয়াৰ অভিযোগ বৰ্মনৰ বিৰুদ্ধে পিস্তল দেখুৱাই হত্যাৰ ভাবুকি দিছিল একাংশ লোকক প্ৰাপ্য ধন ঘূৰাই বিচৰাৰ বাবে বৰ্মনে ভাবুকি দিছিল লোকসকলক প্ৰবঞ্চক বৰ্মনৰ পিস্তল বিচাৰি আৰক্ষীৰ অভিযান অব্যাহত গীতানগৰ থানাতো বৰ্মনৰ বিৰুদ্ধে ৰুজু হৈ আছে প্ৰবঞ্চনাৰ গোচৰ চানমাৰি আৰক্ষীয়ে কালি গ্ৰেপ্তাৰ কৰিছিল প্ৰবঞ্চক বৰ্মনক আজি আদালতত হাজিৰ কৰিব প্ৰবঞ্চক বনজিৎ বৰ্মনক আন কেইবাটাও গোচৰত চানমাৰি আৰক্ষীয়ে জিম্মাত ল'ব বৰ্মনক কাম করে না।